নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাই ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আৰু আজি এই ভিডিঅ'ত নৱম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ 13 নম্বৰ পাঠ হনুমন্তৰ লংকা দৰ্শন পাঠটিৰ যিসমূহ পাঠভিত্তিক প্ৰশ্নোত্তৰ আছে সেই প্ৰশ্নোত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। প্ৰথমতে আছে পাঠভিত্তিক প্ৰশ্নোত্তৰ চমুকৈ উত্তৰ দিয়া। ক নম্বৰত আছে মাধৱ কন্দলী কোন আছিল, ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলী প্ৰাক শংকৰী যুগৰ এজন শ্ৰেষ্ঠ কবি আছিল। খ নম্বৰত আছে মাধৱ কন্দলীয়ে কোনখন মহাকাব্য অনুবাদ কৰিছিল, ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলীয়ে সংস্কৃত ৰামায়ণ মহাকাব্যখন অনুবাদ কৰিছিল। গ নম্বৰত আছে মাধৱ কন্দলীৰ ৰামায়ণত কেইটা কাণ্ড পোৱা যায়, ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলীৰ ৰামায়ণত 5টা কাণ্ড পোৱা যায়। ঘ নম্বৰত আছে মাধৱ কন্দলীক শংকৰদেৱে কি কবি বুলি অভিহিত কৰিছিল, আৰু ইয়াৰ উত্তৰ হৈছে শংকৰদেৱে মাধৱ কন্দলীক অপ্ৰমাদী কবি বুলি অভিহিত কৰিছিল। ঊঙত আছে মাধৱ কন্দলীৰ ৰামায়ণত বৰ্তমান সন্নিৱিষ্ট কোনটো কাণ্ড শংকৰদেৱে ৰচনা কৰে, ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলীৰ ৰামায়ণত বৰ্তমান সন্নিৱিষ্ট উত্তৰাকাণ্ডটিৰ শংকৰদেৱে ৰচনা কৰিছিল। প্ৰথম ছত আছে হনুমন্তৰ লংকা দৰ্শন কাব্যাংশ কোনটো কাণ্ডৰ পৰা লোৱা হৈছে, ইয়াৰ উত্তৰ হৈছে হনুমন্তৰ লংকা দৰ্শন কাব্যাংশ ৰামায়ণৰ সুন্দৰা নামৰ কাণ্ডৰ পৰা লোৱা হৈছে। এইবাৰ আহিছোঁ দ্বিতীয় প্ৰশ্নলৈ। মাধৱ কন্দলীৰ বাহিৰে শংকৰ পূব যুগৰ কবিকেইজনৰ নাম উল্লেখ কৰা, ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলীৰ বাহিৰে শংকৰ পূব যুগৰ কবিকেইজন হ'ল হৰিবৰ বিপ্ৰ, হেম সৰস্বতী আৰু ৰুদ্ৰ কন্দলী। 3 নম্বৰ প্ৰশ্নটি হৈছে মাধৱ কন্দলীয়ে কোন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল, তেওঁ কোন ৰজা আছিল, ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলীয়ে পৃষ্ঠপোষকতা লাভ কৰা ৰজাজন হ'ল বৰাহী ৰজা মহামাণিক্য। তেওঁ পুৰণি অসমৰ পূব মধ্যাঞ্চলৰ কোনো অঞ্চলত ৰজা আছিল। 4 নম্বৰ প্ৰশ্ন আছে তলত দিয়াবোৰৰ টোকা লিখা। হনুমন্ত, সুগ্ৰীৱ, নীল, অশ্ৰাৱতী, কাশ্যপ নন্দন, বিশ্বকৰ্মা। প্ৰথমতে আছে হনুমন্ত। হনুমন্ত এজন বানৰ বীৰ আছিল, তেওঁ ৰামৰ পৰম ভক্ত আছিল, তেওঁ বায়ু দেৱতা আৰু অঞ্জলীৰ পুত্ৰ, তেওঁ মহাবলৱন্ত আৰু বুদ্ধিমত্তা আছিল। ৰাৱণে সীতাক হৰণ কৰি নিয়াৰ পাছত সাগৰ পাৰ হৈ লংকাত সীতাৰ সন্ধান উলিয়াইছিল হনুমন্তই। ৰাম ৰাৱণৰ যুদ্ধত লক্ষ্মণক মেঘনাদে হৰ মাৰি বধ কৰাত সঞ্জীৱনী আনিবলৈ গৈ হনুমানে গোটেই পৰ্বতটোকে দাঙি আনিছিল। তেওঁ অন্তৰ আৰু মুখত সদায় ভগৱান ৰাম বাস কৰিছিল। তাৰপিছত আছে সুগ্ৰীৱ। সুগ্ৰীৱ বানৰ ৰাজ্য কিঞ্চি কন্ধাৰ ৰজা বালিৰ ভায়েক আছিল, তেওঁ এজন পৰম বীৰ আছিল। সীতাৰ সন্ধানত ঘূৰি ফুৰোঁতে ৰাম সুগ্ৰীৱৰ মিলন হয় আৰু সুগ্ৰীৱ হৈ পৰে ৰামৰ পৰম বন্ধু। ৰাজ্যলাভৰ লালসাত সুগ্ৰীৱে ভায়েক বালিক ৰামৰ হতুৱাই হত্যা কৰোৱাই সীতাক উদ্ধাৰ কৰিবলৈ হোৱা যুদ্ধত সকলো বানৰ সেনাক লৈ সুগ্ৰীৱে ৰামক সহায় কৰে। নীল, নীল এগৰাকী বানৰ বীৰ আছিল যাক কন্যাত ৰামচন্দ্ৰই লগ পাইছিল। সীতাক উদ্ধাৰৰ বাবে সাগৰত সেতু নিৰ্মাণ কৰা কাৰ্যত তেওঁ অৰ্থাৎ নীল এগৰাকী সেনাপতি আছিল। সীতাৰ অন্বেষণতো তেওঁ ৰামচন্দ্ৰক সহায় কৰিছিল। পিছত আছে অশ্ৰাৱতী অৰ্থাৎ অমৰাৱতী। হিন্দু শাস্ত্ৰ মতে অমৰাৱতী হৈছে ইন্দ্ৰৰ ৰাজধানী, য'ত দেৱতা আৰু অপ্সৰাসকলে বাস কৰিছিল। বিশ্বকৰ্মাই এই দেৱপুৰী নিৰ্মাণ কৰিছিল। অমৰাৱতীৰ চালে চকুৰোৱা আছিল আৰু তাত থকা বাগিচাখনৰ নাম আছিল নন্দন কানন, য'ত দুষ্প্ৰাপ্য ফুল ফুলিছিল। ইয়াৰ পিছৰটো আছে কাশ্যপ নন্দন। সূৰ্যৰ আন এটা নাম হ'ল কাশ্যপ নন্দন। কাশ্যপ নন্দন আছিল কাশ্যপ আৰু অদিতিৰ পুত্ৰ। তেওঁৰ শক্তিৰ আধাৰ আছিল আৰু অগ্নি, ৰুদ্ৰ আৰু বিষ্ণুৰ লগত সূৰ্যৰ অভিন্ন। বিশ্বকৰ্মা, বিশ্বকৰ্মা ত্ৰিজগতৰ এজন শ্ৰেষ্ঠ শিল্পী। দেৱতাসকলৰ আ অলংকাৰ আৰু বিমান বিশ্বকৰ্মাই নিৰ্মাণ কৰিছিল। বৰ্তমানেও পৃথিৱীত এওঁকেই অভিযান্ত্ৰিক কাম কাজৰ দেৱতা বুলি মানি চলা হৈছে। এইবাৰ আহিছোঁ 5 নম্বৰ প্ৰশ্নলৈ। লংকা নগৰীৰ কাষৰ বন বননিত হনুমন্তই কি কি ফল ফুল গছ দেখিবলৈ পাইছিল, ইয়াৰ উত্তৰ হৈছে লংকা নগৰীৰ কাষৰ বন বননিত অনেক ফল ফুল হনুমন্তই দেখা পাইছিল। আঙুৰ, আম, জাম, খেজুৰ, তাল, কল, কমলা, তেতেলী, কঁঠাল, নাৰিকল, শ্ৰীফল, বগৰী, কৰ্দৈ, বীজপুৰ, আমলখি, অমৰা, ঔটেঙা আদি বিবিধ ফলেৰে ভৰি আছিল লংকা নগৰীৰ বননি। শাল তমাল গমাৰি, আঁহত, বট, মণিচাল, ছটিয়না, কণ্টকী, তামোল আদি বৃক্ষই আগুৰি আছিল লংকাৰ বন। নাগেশ্বৰ, কদম, পাৰিজাত, সেউতি, মালতী, গুটিমালী আদি নানান ফুল লংকাৰ বনত জকমকাই ফুলি আছিল। এইবাৰ আহিছোঁ 6 নম্বৰ প্ৰশ্নলৈ। হনুমন্তই কি ৰূপ ধৰি লংকাৰ নগৰীত প্ৰৱেশ কৰিছিল, তেওঁ সেই ৰূপ ধৰাৰ কাৰণ কি আছিল, ইয়াৰ উত্তৰ হৈছে হনুমন্তই মেকুৰীৰ ৰূপ ধৰি লংকা নগৰীত প্ৰৱেশ কৰিছিল। সীতাৰ সন্ধানত ঘূৰি ফুৰি
হনুমন্তই আহি লংকা নগৰীত উপস্থিত হৈছিল। সাগৰ পাৰ হৈ আহি লংকাৰ ওচৰ পাওঁতেই সূৰ্যাস্তৰ সময় হোৱাত হনুমানে সূৰ্যদেৱতাক অলপ সময় ৰবলৈ প্ৰাৰ্থনা জনায়। সূৰ্যদেৱতা সন্মত হোৱাত হনুমানে লংকা নগৰীলৈ উৰা মাৰে। নানান ফল ফুলেৰে ভৰপূৰ হৈ থকা কাষৰ বন বননি সৌন্দৰ্য উপভোগ কৰি গধূলি লংকা নগৰীত প্ৰৱেশৰ পথ বিচাৰি পায়। তেওঁ মায়াবিদ্যাৰ সহায়ত নিজৰ শৰীৰটোক এটি মেকুৰীলৈ সলনি কৰি দেৱাল বগাই লংকা নগৰীত প্ৰৱেশ কৰে। এইবাৰ আহিছোঁ 7 নম্বৰ প্ৰশ্নলৈ। হনুমন্তই গধূলি সময়ত দেখা লংকা নগৰী এটা বৰ্ণনা দিয়া। ইয়াৰ উত্তৰ হৈছে, সীতাৰ সন্ধানত সাগৰ পাৰ হৈ হনুমন্ত শ্ৰীলংকা অভিমুখে যাত্ৰা কৰোঁতে বিবিধ ফল ফুলেৰে জাতিষ্কাৰ বন বননি পাৰ হৈ গধূলি পৰত লংকা নগৰীত প্ৰৱেশৰ পথত উপস্থিত হৈছিল। তেওঁ এটি মেকুৰীৰ ৰূপ ধাৰণ কৰি দেৱাল বগাই লংকাৰ সৌন্দৰ্য চাবলৈ ধৰিলে। ত্ৰিকুট পৰ্বতত স্থাপিত লংকা নগৰীখন যেন বিশ্বকৰ্মাৰ দ্বাৰা নিৰ্মিত ইন্দ্ৰৰ ৰাজধানী অমৰাৱতীহে। নগৰীখনৰ চাৰিসীমা সোণৰ গড়েৰে আৱৰা আছিল। লংকা নগৰীৰ বহল চাৰিসীমাক বেৰি আছিল অসংখ্য দুৰ্গই। বিভিন্ন যন্ত্ৰ পাতিৰে সজ্জিত সেই দুৰ্গ দেৱতাই লংঘিব নোৱাৰে। গধূলি সময়ত হনুমন্তই দেখা লংকা নগৰীৰ দুৰ্গম স্থান যেন লাগিছিল। এইবাৰ আহিছোঁ 8 নম্বৰ প্ৰশ্নলৈ। সুৰক্ষিত লংকা নগৰী দেখি হনুমন্ত মনলৈ কেনেধৰণৰ চিন্তা আহিছিল? ইয়াৰ উত্তৰ হৈছে, ৰামৰ পৰম ভক্ত হনুমন্তই প্ৰভুৰ দুখ মূৰ্চনাৰ্থে সীতাৰ সন্ধানত লংকা নগৰীত উপস্থিত হৈছিল। গধূলি সময়ত তেওঁ দেখিছিল লংকাক আৱৰি আছে সোণেৰে নিৰ্মিত গড়ে। নগৰীৰ বহল চাৰিসীমাকে বেৰি আছে অসংখ্য শক্তিশালী দুৰ্গই। নানা যন্ত্ৰৰে সজ্জিত সেই দুৰ্গ দেৱতাই পাৰ হ'ব নোৱাৰে। হনুমন্তৰ ধাৰণা হৈছিল যে লংকা এখন অতি দুৰ্গম ঠাই। তেওঁ মনত চিন্তা হৈছিল যে অংগদ, সুগ্ৰীৱ, নীল আৰু তেওঁ মায়া বলেৰে যেনিবা সাগৰ পাৰ হৈ লংকাত প্ৰৱেশ কৰিব, কিন্তু অন্য বানৰসকলে বা বানৰহঁতে শতযোজন পথ পাৰ হৈ সাগৰৰ সিপাৰে লংকালৈ কিদৰে আহিব। দেৱতায়ো পাৰ হ'ব নোৱাৰা লংকালৈ আহি ৰামেও যেন একো কৰিব নোৱাৰিব, তেনে চিন্তাত হনুমন্তৰ মনলৈ আহিছিল। এইবাৰ আহিছোঁ 9 নম্বৰ প্ৰশ্নলৈ। সুবেল শৃংগত বহি হনুমন্তই কি ভাবিছিল? ইয়াৰ উত্তৰ হৈছে, হনুমন্তই সীতাক বিচাৰি গৈ ত্ৰিকুট পৰ্বতৰ ওপৰৰ সুবেল শৃংগত উপস্থিত হৈ তাত বহি ভাবিছিল যে সমুদ্ৰ অতিক্ৰম কৰি তেওঁ সুস্থ শৰীৰে সুবেল আহি পাইছেহি যেতিয়া আগুৱাই যাব পাৰিব। কোটি যোজন বাট অতিক্ৰম কৰা সাহসো তেওঁৰ আছে। সাগৰ পাৰ হওঁতে তেওঁৰ মনলৈ কোনো শংকা ভাৱ অহা নাছিল, সেয়েহে এতিয়া আগুৱাব নোৱাৰিব বুলি কোনো কথা নাথাকে। এইবোৰ কথাকে ভাবি হনুমন্তই সুবেল শৃংগত বহি দ্বিতীয় অমৰাৱতী সদৃশ লংকা নগৰীলৈ চাই আছিল। এইবাৰ আহিছোঁ 11 নম্বৰ প্ৰশ্নলৈ। তলৰ শব্দবোৰ আধুনিক ৰূপ লিখা, কণ্টকী, ছাতিয়াল, তহিতে, দেৰিলন্ত। ইয়াৰ উত্তৰ হৈছে, কণ্টকী মানে কাঁইটীয়া, ছাতিয়াল মানে ছটিয়না, তহিতে তাতে, দেখিলন্ত দেখিলে। এইবাৰ আহিছোঁ 12 নম্বৰ প্ৰশ্নলৈ। সমাৰ্থক শব্দ লিখা, গগন, বিৰাল, গড়, সমুদ্ৰ, পৱন। ইয়াৰ উত্তৰ হৈছে, গগন হৈছে আকাশ, অৰিহ, বিৰাল মেকুৰী, গড় দুৰ্গ, কিল্লা কোঠ, সমুদ্ৰ সাগৰ, জলধি পৱন, বায়ু, বতাহ, মৰুত। ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তো ভিডিঅ'টো ইমানেই আছিল। যিখিনি প্ৰশ্ন উত্তৰ আছিল মই তোমালোকক লগত আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিবা, আৰু যদি চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা, যাতে অনাগত দিনত এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' তোমালোকলৈ আগবঢ়ালে বা আপলোড কৰিলে তোমালোকে নিৰ্দিষ্ট সময়ত অকণো মিছ নকৰাকৈ পাই থাকা। ধন্যবাদ।